নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 13 মেৰ আৰু ইয়াতে আমাৰ সোৰ্সেস দিয়া আছে কোৰ পৰা লোৱা হৈছে এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত এতিয়া আহিছো আজিৰ প্ৰথম আৰ্টিকেলটো হাউ ইণ্ডিয়া ইজ গভৰ্নিং ইটছ ৱাটাৰ ৰিচোৰ্চেছ এতিয়া ৱাটাৰ পানী যে সদায় আমাৰ ইণ্ডিয়াত কেনেকুৱা এটা ক্ৰাইচিছ চিটুৱেশ্যনত আছে আৰু কিহৰ কাৰণে এনেকুৱা এটা চিটুৱেশ্যন পাইছেগৈ সেই কথাষাৰ এই আৰ্টিকেলটোত অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাৰ কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰখা থাকে কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন আমি কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ ইয়াতে এতিয়া ইম্পৰ্টেণ্টটো হৈছে হাইড্ৰলজিকেল এৰিথমেটিক তাৰ মানে কোৱান্টিটেটিভ এষ্টিমেশ্যন অফ ৱাটাৰ এভেইলেবিলিটি এটা জেগাত কিমান ৱাটাৰ আছে ইউজ কিমান কৰা হয় আৰু সেই জিঅ'গ্ৰাফিকেল জেগাটোত ডিমাণ্ড কিমান আছে সেইটোকে কি বুলি কয় কোৱান্টিটেটিভ এষ্টিমেশ্যন যেতিয়া কৰা হয় হাইড্ৰলজিকেল এৰিথমেটিক বুলি কয় ইণ্ডিয়াৰ কাৰণে ইয়াতে এটা ৰিভিল কৰা গৈছে মিছ মেটচ এটা আছে ইণ্ডিয়াত 4000 বিলিয়ন কিউবিক মিটাৰ্ছ আমাৰ ইণ্ডিয়াত এনুৱেল ৰেইনফল হয় কিন্তু অনলি 1100 বিলিয়ন কিউবিক মিটাৰ কনচিডাৰ কৰা হয় ইউজেবল কিহৰ কাৰণে স্পেচিয়েল টেম্পৰেল ভেৰিয়েশ্যনৰ কাৰণে লিমিটেড ষ্ট'ৰেজ ফেচিলিটিৰ কাৰণে আৰু ঠিক তেনেদৰে পাৰ কেপিটা ৱাটাৰ এভেইলেবিলিটি টোটেল ৰিনিউৱেবল ফ্ৰেছ ৱাটাৰ পাৰ পাৰ্চন পাৰ ইয়েৰ প্ৰত্যেকজন পাৰ্চনৰ কাৰণে পাৰ ইয়েৰত কিমান ফ্ৰেছ ৱাটাৰ এভেইলেবল হৈছে সেইটোকে পাৰ কেপিটা ৱাটাৰ এভেইলেবিলিটি পোষ্ট ইণ্ডিপেণ্ডেঞ্চৰ সময়ত ইণ্ডিয়া ওচৰত আছিল অভাৰ 5000 কিউবিক মিটাৰ্ছ পাৰ কেপিটা প্ৰত্যেকজন লোকৰ এগেইনষ্টত কিন্তু এতিয়া এৰাউণ্ড 1400 কিউবিক মিটাৰ্ছ আমি এতিয়া গম পাইছো যে কেনেকুৱা ধৰণে প্ৰত্যেকজন লোকৰ এগেইনষ্টত পানীৰ এভেইলেবিলিটিটো কমি গৈছে কম্পজিট ৱাটাৰ মেনেজমেণ্ট ইণ্ডেক্স টুল হয় যোনে ডিভাইচ কোনে কৰে নীতি আয়োগে কৰে ৰেংক কৰিবৰ কাৰণে ষ্টেটছ বিলাকক ৱাটাৰ মেনেজমেণ্ট তেওঁলোকৰ কেনেকুৱা হয় সেই পাৰফৰ্মেঞ্চৰ ওপৰত বেছ কৰি লাইক চ'ৰ্চ অগমেণ্টেশ্যন ৰিষ্ট'ৰেশ্যন কেনেকৈ কৰিছে ড্ৰিংকিং ৱাটাৰ এক্সেছ আছে নে নাই গভৰ্নেন্স কেনেকুৱা তাৰ ওপৰত বেছ কৰি এই ইণ্ডেক্সটো কোনে ডিভাইচ কৰে নীতি আয়োগে কৰে গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেকশ্যন যেতিয়া তলৰ পৰা পানী উলিয়াই ইণ্ডিয়া বিকামছ ৱৰ্ল্ডছ লাৰ্জেষ্ট ইউজাৰ অফ গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেক্ট কৰে ৰাফলি এ কোৱাৰ্টাৰ অফ গ্ল'বেল ভলিউম এতিয়া কি ছাপৰ্টছ কৰে 60% অফ ইৰিগেটেড এগ্ৰিকালচাৰ আৰু 85% অফ ৰুৰেল ড্ৰিংকিং ৱাটাৰ এতিয়া মেইন আৰ্গুমেণ্টটোলৈ আহোঁ কোৰ থেচিছটো হৈছে চিম্পল কিন্তু পাৱাৰফুল ইণ্ডিয়াৰ যিটো ৱাটাৰ ক্ৰাইচিছ হয় ৱাটাৰ এভেইলেবিলিটি নথকাৰ কাৰণে নহয় যে ৱাটাৰ নাই কিন্তু ক্ৰাইচিছটো হৈছে গভৰ্নেন্সৰ আমি এতিয়া কিয়নো ৰেইনফল বহুত ৰিচিভ কৰোঁ সেইটোতো মই অলৰেডি কৈছোৱে কিন্তু ইউজ কৰিবৰ কাৰণে আমি ইয়াক কি কৰোঁ ৰিচাইকেল কৰা ষ্ট'ৰেজ কৰা এল'কেট কৰা এইবিলাক ক্ষেত্ৰত আমাৰ কি হৈ আছে স্কেয়াৰ্ছ এটা ক্ৰাইচিছ হৈ আছে এতিয়া ছাপৰ্টিং এভিডেন্স হিচাপে অথৰগৰাকীয়ে মেনশ্যন কৰিছে পেৰাডক্স অফ প্লেণ্টি ইণ্ডিয়া ৰিচিভ কৰে 4000 বিলিয়ন কিউবিক মিটাৰ ইয়াতে আমি প্ৰথমে এইটো ডেটাটো দিছো কিউবিক মিটাৰ অফ ৰেইনফল এনুৱেলি কিন্তু 1100 কিউবিক মিটাৰ আমি ইউজ কৰিব পাৰোঁ গেপটো এৰাইজ not from nature's stinginess but from limitations in storage infrastructure পাৰ কেপিটা ডিক্লাইন এজ এ ষ্ট্ৰেছ মাল্টিপ্লায়াৰ ড্ৰামাটিক ফল হৈছে 5000 কিউবিক মিটাৰ আছিল ইণ্ডিপেণ্ডেঞ্চৰ সময়ত 1400 এতিয়া পাৰ পাৰ্চন এতিয়া কালেক্টিভ ফেইলিয়াৰ টু অগমেণ্ট ইউটিলাইজেবল ৰিচোৰ্চেছ ইন ষ্টেপ উইথ পপুলেশ্যন গ্ৰথ এই কথাষাৰ অথৰগৰাকীয়ে মেনশ্যন কৰিছে চিগনিফিকেণ্ট যদিও ক্লাইমেট চেঞ্জ হৈছে ডিমাণ্ড ছাপ্লাই গেপ ডিমাণ্ড আৰু ছাপ্লাইৰ মাজত যিটো গেপ আছে ৱাইডেণ্ট হৈ যাব পাৰে ডিউ টু প'ৰ গভৰ্নেন্স আৰু হয়তো সময়ৰ লগত ই বাঢ়িবও পাৰে ইনষ্টিটিউচনেল ফ্ৰেগমেণ্টেশ্যন আছে মানে ৱাটাৰ গভৰ্নেন্সটো এটা চেন্ট্ৰেলাইজড ৱেত নাই বা এটা ইউনিটৰ আণ্ডাৰত নাই ইয়াতে কাৰ মাজত ইউনিয়ন মিনিষ্ট্ৰীয়ে কৰে ষ্টেট ইৰিগেশ্যন ডিপাৰ্টমেণ্টে কৰে আৰ্বান লোকেল বডিজে কৰে গ্ৰাম পঞ্চায়তে কৰে
মিনিষ্ট্ৰী অফ জল শক্তি আকৌ কি দিয়ে ইউনিফাইড ভিজন কিন্তু ইমপ্লিমেণ্টেশ্যনটো এতিয়ালৈকে ৰিমেইনছ উইথ দ্য ষ্টেটছ এতিয়া এনেকুৱা হৈছে যে এটা কোনো ডিপাৰ্টমেণ্ট বা মিনিষ্ট্ৰী নাই যাৰ আণ্ডাৰত চেণ্টাৰ আৰু ষ্টেটত গভৰ্ণেন্স হয় ৱাটাৰৰ এতিয়া ফ্ৰেগমেণ্টেশ্যন আছে এতিয়া জল শক্তি আণ্ডাৰত যদি ইউনিফাইড ছেইম ভিজন এটা দিয়ে কিন্তু ইমপ্লিমেণ্টেশ্যন কাৰ ওচৰত আছে ষ্টেটৰ ওচৰত আছে নেক্সট পইণ্টত আছে যে গ্ৰাউণ্ড ৱাটাৰ ডিপেণ্ডেঞ্চি এজ এ চিমটম এতিয়া ইণ্ডিয়াই কি কৰিছে ৱৰ্ল্ডৰ লাৰ্জেষ্ট গ্ৰাউণ্ড ৱাটাৰ ইউজাৰ হয় আটাইতকৈ বেছি পানী গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেক্ট কৰে ছাৰ্ফেচ ৱাটাৰ কি প্ৰজেক্ট কৰে ৰিমেইনছ আণ্ডাৰ পাৰফৰ্মিং আৰু কেনেল ইৰিগেশ্যন ছাফাৰ্ড ইনচাফিচিয়েঞ্চিছ গ্ৰীণ ৰিভলিউশ্যনৰ পিছৰ পৰা ইনচেণ্টিভাইজ কৰা গ'ল ইণ্ডিভিজুৱেল পাম্প এক্সট্ৰেকশ্যন আৰু এবচেঞ্চ অফ ইফেক্টিভ গ্ৰাউণ্ড ৱাটাৰ ৰেগুলেশ্যন এতিয়া গ্ৰাউণ্ড ৱাটাৰ ৰেগুলেশ্যনৰ কাৰণেও তেনেকুৱা একো ধৰণৰ ৰুল বা ল ভালকৈ কি কৰিব ইমপ্লিমেণ্ট কৰিব পৰা নাই গতিকে এক্সট্ৰেকশ্যনটো এতিয়া ফ্ৰী টু অল হৈ আছে যেনেকৈ যোনে মন যায় এক্সট্ৰেক্ট কৰে গতিকে সেইটো এটা ক্ৰাইচিছলৈ পৰিৱৰ্তন হৈছে ডিক্লাইনিং ৱাটাৰ টেবলছো ক'ত ক'ত ডিক্লাইন হৈছে পাঞ্জাৱ ৰাজস্থান গুজৰাট পেনিনচুলাৰ ইণ্ডিয়া এইটো এতিয়া ইকলজিকেল এলাৰ্ম বেল বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে মিছন এজ চেণ্ট্ৰেলাইজ কোৰ্ডিনেশ্যন টুল ৰিকগনাইজিং দ্য লিমিটছ অফ ডাইৰেক্ট কমাণ্ড ইউনিয়ন গভৰ্ণমেণ্টে ইনক্ৰিজিংলি কি ডেপ্লয় কৰিছে চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম জল জীৱন মিছন হৈ গ'ল আৰু এনেকুৱা ধৰণৰ অমৃত স্কিম আমাৰ ইয়াতে দি থোৱা আছে অটল ভূজন যোজনা অমৃত অটল মিছন ফৰ ৰেজুভিনেশ্যন এণ্ড আৰ্বান ট্ৰান্সফৰ্মেশ্যন এনেকুৱা ধৰণৰ চেণ্ট্ৰেলি স্পনচৰ্ড স্কিমবিলাক এতিয়া ইউনিয়ন গভৰ্ণমেণ্টে ডেপ্লয় কৰা দেখা গৈছে যিটোৱে টাই কৰে ফাণ্ডিং টু ষ্টেট লেভেল পাৰফৰ্মেঞ্চ দিছ মিছন ট্ৰাই টু কানেক্ট কি কৰে ইনষ্টিটিউচনেল ফ্ৰেগমেণ্টেশ্যন বাই ক্ৰিয়েটিং ইউনিফাইড টাৰ্গেটছ এণ্ড মনিটৰিং ফ্ৰেমৱৰ্ক এই যে ইনষ্টিটিউচনেল ফ্ৰেগমেণ্টেশ্যন আছিল তাৰ এড্ৰেছ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ চেণ্ট্ৰেলি স্পনচৰ্ড স্কিম লৈ আহিছে এতিয়া এভিডেন্সত ইয়াত কি কৈছে কোনোৱে হয়তো আৰ্গু কৰিব পাৰে যে ষ্ট'ৰেজ ইনফ্ৰাষ্ট্ৰাকচাৰ ইজ এজ মাছ এজ ইঞ্জিনিয়াৰিং আৰু ফাইনেন্সিয়েল চেলেঞ্জ হয় এজ এন ইনষ্টিটিউচনেল ওৱান কিন্তু হিলি টেৰেইন ইণ্টাৰ ষ্টেট ৰিভাৰ ডিছপিউট লং জেষ্টেশ্যন পিৰিয়ড ফৰ ডেম প্ৰজেক্টছ আৰ নট পিয়ৰলি গভৰ্ণেন্স ফেইলিয়াৰ বাট অলছ' ফিজিকেল আৰু পলিটিকেল কনষ্ট্ৰেইনো ইয়াত যিহেতু দেখা যায় এনেকুৱা ধৰণৰ ধৰ্ণা দেখোঁ কেতিয়াবা পলিটিকেলি কনষ্ট্ৰেইন দেখি পাওঁ আনাডাৰ কাউণ্টাৰ পইণ্টত ইয়াত কৈছে ফ'কাছ অন কিহৰ ওপৰত গভৰ্ণেন্স মে আণ্ডাৰ এষ্টিমেট দ্য ইম্পেণ্ডিং থ্ৰেটছ অন ক্লাইমেট চেঞ্জ গ্লেচিয়েল থ্ৰেট মনচুন আনপ্ৰেডিক্টেবিলিটি যিটোৱে পিয়ৰলি ইনষ্টিটিউচনেলাইজ ফিক্সেছ কেনট এড্ৰেছ গতিকে এই আৰ্টিকলটোত কি একনলেজ কৰিছে একনলেজ কৰিছে এই সকলোবোৰ প্ৰব্লেম কিন্তু ইনচিষ্ট কৰিছে যে ইফেক্টিভ গভৰ্ণেন্সে ছিগনিফিকেণ্টলি মিটিগেট কৰিব পাৰে ক্লাইমেট ইনডিউচড ষ্ট্ৰেছ বা ইম্প্ৰুভ কৰিবলৈ এফিচিয়েঞ্চি আৰু ডিমাণ্ড মেনেজমেণ্ট মানে যিটো ক্ৰাইচিছ গভৰ্ণেন্সৰ আছে সেই গভৰ্ণেন্সৰ ক্ৰাইচিছটো নাইকিয়া কৰিব পাৰে হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ পিৰিয়ডত ৱাটাৰ মেনেজমেণ্ট লাৰ্জলি কমিউনিটি ড্ৰিভেন আছিল ট্ৰেংক ছিষ্টেম দেখিছিলোঁ চাউথ ইণ্ডিয়াত ষ্টেপ ৱেলছ দেখিছিলোঁ গুজৰাটত ঠিক তেনেকুৱা ধৰণে বিভিন্ন ধৰণৰ জেগাত বিভিন্ন ধৰণে ষ্ট'ৰেজ কৰিছিল পষ্ট ইণ্ডিপেণ্ডেঞ্চ এৰা 1950-70 ভিতৰত নিউ নেশ্যন ইনভেষ্টেড হেভিলি কিহৰ ওপৰত লাৰ্জ মাল্টিপাৰ্পজ ৰিভাৰ ভেলী প্ৰজেক্ট ফাকৰা নাংগল হীৰাকুদ দামোদৰ ভেলী আৰু তেতিয়া কি বুলি কৈছিল ডেমবিলাকক টেম্পলছ অফ মডাৰ্ণ ইণ্ডিয়া বুলিও কৈছিল গ্ৰীণ ৰিভলিউশ্যন আৰু গ্ৰাউণ্ড ৱাটাৰ বুম আমি কেতিয়া দেখিলোঁ গ্ৰীণ ৰিভলিউশ্যনৰ পাছৰ পৰা এডপশ্যন কৰা দেখা গ'ল হাই ভেৰাইটিজ ফুড ছিকিউৰিটিৰ কাৰণে ছাৰ্ফেচ কেনেল কুড নট ৰিচ অল ফাৰ্মাৰ্ছ টাৰ্ণ টু টিউবৱেলছলৈ তেতিয়া শ্বিফ্ট কৰিলে এডেড বাই ছাবচিডাইজ ইলেক্ট্ৰিচিটি ডিজেল গ্ৰাউণ্ড ৱাটাৰ এক্সট্ৰেকশ্যন তাৰপিছৰ পৰা আমি বহুত বেছি দেখিব পালোঁ ইমাৰ্জেঞ্চ অফ স্কেয়াৰচিটি ডিছক'ৰ্চ 2000ৰ পৰা 2001ত নেশ্যনেল ৱাটাৰ পলিচিয়ে হাইলাইট কৰিলে নিড ফৰ ইণ্টিগ্ৰেটেড ৱাটাৰ ৰিচৰ্চেছ মেনেজমেণ্ট চেণ্ট্ৰেল গ্ৰাউণ্ড ৱাটাৰ অথৰিটি কনষ্টিটিউটেড কৰা হ'ল আণ্ডাৰ এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট ৰেগুলেট কৰিবৰ কাৰণে এক্সট্ৰেকশ্যন ইন নটিফাইড এৰিয়াছ কিন্তু এনফৰ্চমেণ্ট ৰিমেইনছ উইক বাই 2012 নেশ্যনেল ৱাটাৰ পলিচি এডভকেট কি কৰে ৱাটাৰ ফ্ৰেমৱৰ্ক ল কিন্তু পলিটিকেল কনচেনচাছ প্ৰুভ ইলিউচিভ ইনষ্টিটিউচনেল ৰিচাফল আমি 2019 চনত দেখিলোঁ গভৰ্ণমেণ্ট মাৰ্জ কৰিলে বিভিন্ন ধৰণৰ ৱাটাৰ ৰিলেটেড মিনিষ্ট্ৰী টু ফ্ৰম মিনিষ্ট্ৰী অফ জল শক্তি কাৰেণ্ট থ্ৰাষ্টটো কি হয় নট মুভিং টুৱাৰ্ড চাৰ্কুলাৰ ৱাটাৰ ইকনমি ৰিইউজ যেনেকৈ ৰিইউজ হৈ গ'ল নেচাৰ বেছ চলিউশ্যন এইবোৰলৈ এতিয়ালৈকে ফ'কাছ ভালকৈ কৰিব পৰা নাই এইটোৱে বৰ্তমানৰ কাৰেণ্ট প্ৰব্লেমটো হৈছে লজিকেল আৰু ফিলচফিকেল বেছত এতিয়া কি হ'ব ইনষ্টিটিউচনেলিজম ইন পাব্লিক পলিচি
ইনষ্টিটিউচন যেনেকৈ ফৰ্মেলে হওক ল ডিপাৰ্টমেণ্ট যেনেকৈ আছে ইনফৰ্মেল ইয়াতে ৱাটাৰ কনজাৰ্ভেশ্যনৰ ক্ষেত্ৰত যেনেকৈ কমিউনিটিবিলাকে কৰে কমিউনিটি নৰ্মছ এইবিলাকে ফৰ্মেল আৰু ইনফৰ্মেল দুইটাই লগ লাগি শ্বেপ কৰে যিকোনো এটা বিহেভিয়াৰ যদি চেণ্ট্ৰেল ৱাটাৰ কমিশ্যনে অনলি প্লান কৰে ছাৰ্ফেচ ৱাটাৰ আৰু গ্ৰাউণ্ড ৱাটাৰ বৰ্ডছ অনলি এক্সেছ কুইফাৰ্ছ তেতিয়া এইটোৱে কি কৰে ইণ্টিগ্ৰেশ্যন গেপটো সদায় থাকি যায় তেতিয়া সেইটো হৈছে যে ইনষ্টিটিউচনেল ডিজাইনটো গভৰ্নেন্সত ফ্ল' আছে গতিকে ফ্ৰেগমেণ্টেড ইনষ্টিটিউচনে কি কৰে প্ৰডিউচ কৰে ফ্ৰেগমেণ্টেড ৰিজাল্টটো ইউনিফাইড ৰিজাল্ট আনিব নোৱাৰে কমন পুল ৰিচোৰ্চ থিয়ৰী এলিনৰ অষ্ট্ৰমছে কি কৈছিল ৱৰ্ক ডেমনষ্ট্ৰেট কৰে যে কমিউনিটিজবিলাকে ছাষ্টেইনেবলি মেনেজ কৰিব পাৰে শ্বেয়াৰ্ড ৰিচোৰ্চেছ লাইক গ্ৰাউণ্ড ৱাটাৰ উইদাউট ষ্টেট অৰ মাৰ্কেট কণ্ট্ৰল ইফ চাৰ্টেন ডিজাইন প্ৰিন্সিপলছ আৰ মেড যেনেকৈ ক্লিয়াৰ বাউণ্ডেৰিজ কালেক্টিভ ডিচিশ্যন মেকিং মনিটৰিং এণ্ড গ্ৰেজুৱেটেড চেংচন অটল ভূজন যোজনাই কি এম্ফেচাইজ কৰে ভিলেজ লেভেল ৱাটাৰ বাজেট আৰু পঞ্চায়ত লেড গ্ৰাউণ্ড ৱাটাৰ মনিটৰিং একৰ্ড কৰে এই এলিনৰ অষ্ট্ৰমৰ ফ্ৰেমৱৰ্কটো এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি আমি এই টপিকটো চাওঁ তেন্তে ছ'চাইটিত কি হ'ব ৱাটাৰ ইনচিকিউৰিটি সদায় ইনইকুৱেলিটি আৰু বেছি বঢ়াই দিয়ে প'ৰ হৈ গ'ল বা ৰিচৰ মাজত যেনেকৈ প'ৰে স্পেণ্ড কৰে মোৰ টাইম লেবাৰ মানি চিকিউৰিং বেচিক ছাপ্লাই ঠিক তেনেকুৱা ধৰণে উইমেন আৰু গাৰ্লছবিলাকে ডিছপ্ৰপৰ্চনেলি এফেক্ট কৰে য'ত হাউচ হোল্ড এক্সেছ ৱাটাৰ পাবৰ কাৰণে উইক হয় পলিটিকেলি ৱাটাৰ সদায় এটা ডিপলি পলিটিকেল ৰিচোৰ্চ কাৰণ ইয়াতে শ্বেপ কৰে ইণ্টাৰ ষ্টেট ৰিলেশ্যনশ্বিপ আৰু লগতে চেণ্টাৰ ষ্টেট বাৰ্গেনিং ফাৰ্মাৰ পলিটিক্স আৰ্বান লোকেল গভৰ্নেন্স এইটো এটা পলিটিকেলি চেঞ্চিটিভ ছাবজেক্ট হৈ যায় লিগেলি ৱাটাৰ ৰেগুলেশ্যন কাৰ ওচৰত আহে ইণ্টাৰছেকশ্যন অফ কনষ্টিটিউচনেল ফেডাৰেলিজম এনভাইৰমেণ্টেল ল পাব্লিক হেল্থ অব্লিগেশ্যন আৰু লোকেল চেল্ফ গভৰ্ণমেণ্টৰ এথিকেলি যদি আমি চাওঁ এথিকেল ক'ৰ হৈছে ডিষ্ট্ৰিবিউটিভ জাষ্টিছটো কোনে ৱাটাৰ who gets water first at scarcity condition যেনেকৈ ড্ৰিংকিং নিডছ এগ্ৰিকালচাৰ ইণ্ডাষ্ট্ৰি কাক প্ৰথমে প্ৰায়ৰিটি দিব যদি ৱাটাৰ ক্ৰাইচিছ হয় এগ্ৰিকালচাৰত ড্ৰিংকিঙৰ কাৰণে ইণ্ডাষ্ট্ৰিৰ কাৰণে ইক'চিষ্টেমৰ কাৰণে এতিয়া ইণ্টাৰনেশ্যনেলি সদায় ৱাটাৰ গভৰ্নেন্স লিংক কিহৰ লগত হৈ আছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 6ৰ লগত হৈ আছে য'ত ডিছকাছ কৰা যায় ক্লাইমেট এডাপ্টেশ্যন ৰেজিলিয়েন্স ৰিচোৰ্চ চাৰ্কুলেশ্যন ইকনমি এগ্ৰিকালচাৰ ৰিমেইনছ দ্য ডমিনেণ্ট ৱাটাৰ ইউজাৰ গতিকে আমাৰ কি হয় ইৰিগেশ্যন এফিচিয়েঞ্চি আৰু ক্ৰপ ৰেচনেলাইজেশ্যন চেণ্ট্ৰেল হয় প্ৰডাক্টিভিটি আৰু ছাষ্টেইনেবিলিটিৰ কাৰণে NCERT লিংকেজেছ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত ইনেক্ট কৰিব লাগিব আমি নেশ্যনেল ৱাটাৰ ফ্ৰেমৱৰ্ক ল যিটোৱে দিব কডিফাই কৰিব লাগিব ৰাইট টু মিনিমাম ৱাটাৰ ফৰ অল আৰু এনেকুৱা লছ লৈ আহিব লাগিব য'ত নেকি ৰিইউজ কৰিবৰ কাৰণে বেছিকৈ গুৰুত্ব দিয়া হয় ষ্ট্ৰেংথেন কৰিব লাগিব পাৰ্টিচিপেটৰী গ্ৰাউণ্ড ৱাটাৰ গভৰ্নেন্সত যে অটল ভোজন যোজনা এইটো কি কৰিব লাগিব স্কেল আপ কৰিব লাগিব ৱাটাৰ ষ্ট্ৰেছ ব্লকৰ কাৰণে মনৰেগাৰ নিচিনা স্কিম ইউজ কৰিব লাগিব এডভান্স দ্য চাৰ্কুলাৰ ৱাটাৰ ইকনমি ট্ৰান্সফৰ্ম কৰিব লাগিব এগ্ৰিকালচাৰ ৱাটাৰ ইউজটো শ্বিফ্ট কৰিব লাগিব পাৱাৰ ডিষ্ট্ৰিবিউটেড আমি ছাবচিডি যিহেতু দি থাকোঁ সেইটো ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰলৈ ইলেক্ট্ৰিচিটিৰ কাৰণে ইনচেণ্টিভাইজ যাতে আমি ফাৰ্মাৰ্ছক কৰিব পাৰোঁ ইনভেষ্ট কৰিব লাগিব ক্লাইমেট ৰেজিলিয়েন্স ইনফ্ৰাষ্ট্ৰাকচাৰত এতিয়া ইয়াতে PYQ দিয়া আছে UPSC আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছোঁ আমি নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে এক্ট ডেট ডিনাইজ উইমেন চইচ ইয়াতে কিহৰ কথা আছে MTPৰ কথা আছে প্ৰেগনেঞ্চিৰ কথা আছে আৰু এবৰ্চনৰ কথা উল্লেখ আছে এই আৰ্টিকেলটোত এতিয়া ইয়াতে বিশেষকৈ আমি জানিব লাগিব কি টাৰ্মছত মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চি এতিয়া এইটো কি হয় লিগেলি পাৰ্মিটেড এণ্ডিং অফ প্ৰেগনেঞ্চি হয় এইটো আমাৰ ইণ্ডিয়াত বিশেষকৈ প্ৰচলিত আছে ইণ্ডিয়ান লয়ে এভইড কৰে এবৰ্চন ৱৰ্ডটো আৰু তাৰ ঠাইত আমি কি ইউজ কৰোঁ মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চি ইউজ কৰোঁ জেষ্টেশ্যন লিমিটটো কি হয় নাম্বাৰ অফ উইকছ অফ প্ৰেগনেঞ্চি যাৰ পাছৰ পৰা আৰু টাৰ্মিনেশ্যনটো লিগেলি ৰেষ্ট্ৰিক্ট কৰা থাকে আণ্ডাৰ দ্য এমেণ্ডেড ফ্ৰেমৱৰ্ক টাৰ্মিনেশ্যন জেনেৰেলি এলাউড কিহলৈকে কৰে 20 উইকছলৈকে কৰে উইথ ওৱান ডক্টৰ্ছৰ অপিনিয়নত আৰু 20 to 24 উইকছলৈকে কৰে স্পেচিফিক কেটেগৰিজ উইথ 2 ডক্টৰ্ছ অপিনিয়ন বেয়ণ্ড 25 যদি কৰিব লাগে এবৰ্চন বা টাৰ্মিনেশ্যন আমি যিহেতু এবৰ্চন ৱৰ্ডটো ইউজ নকৰোঁ মেইনলি ইন কেচেছ অফ যেতিয়া ফিটাছ এবনৰ্মেল হয় থ্ৰু এ মেডিকেল বৰ্ডৰ দ্বাৰা এতিয়া মেডিকেল বৰ্ডত কোন কোন ৰিপ্ৰেজেণ্ট থাকে এটা কমিটি হয় কনষ্টিটিউট কৰে ডিচাইড কৰিবৰ কাৰণে লেট ষ্টেজ দি প্ৰেগনেঞ্চি টাৰ্মিনেশ্যন কেছ থাকে সেই প্ৰেগনেঞ্চি কেছৰ টাৰ্মিনেশ্যনৰ কাৰণে এতিয়া মেইন আৰ্গুমেণ্টটোত ইয়াতে কি কৈছে যে ইণ্ডিয়াৰ যি এবৰ্চন ল হয় এক্সপাণ্ড কৰা হৈছে এক্সেছ প্ৰচিডিউৰলি কিন্তু নট
এতিয়ালৈ ফুল্লি ট্ৰান্সফৰ্ম হোৱা নাই ইনটু ৰাইট বেছড ল এতিয়া যিহেতু এটা ৰাইট হ'ব লাগে আৰ্টিকল আণ্ডাৰ আৰ্টিকল 21 কিন্তু তালৈ ট্ৰান্সফৰ্ম কৰিব পৰা নাই 2021ৰ এমেণ্ডমেণ্টে কি দেখা যায় তাত প্ৰগ্ৰেছিভ আমি দেখিছো যে 24 উইকছলৈকে তাত এক্সটেণ্ড কৰা দেখা গৈছে জেষ্টেশ্যন চিলিংটো চাৰ্টেন কেটেগৰিজ এলাউ কৰিছে টাৰ্মিনেশ্যন বিয়ণ্ড 24 উইকছ ফৰ ছাবষ্টেঞ্চিয়েল ফিটেল এবনৰ্মেলিটিজ কিন্তু ডিপাৰ ষ্ট্ৰাকচাৰ এতিয়াও ৰিমেইনছ হৈ আছে কিয়নো ইয়াতে কণ্ট্ৰল কোনে কৰে ষ্টেচুটৰী এক্সেপশ্যনছ থাকে ডক্টৰ এপ্ৰুভেল থাকে ষ্টেট ছুপাৰভিজন থাকে বডিলি যি অটনমি হয় সেই বডিলি অটনমি আণ্ডাৰ আৰ্টিকল 21 পোৱা এতিয়ালৈকে নাই ফাৰ্ষ্ট মেজৰ কনচাৰ্ণটো হৈছে কনচেপচুৱেল টাৰ্মিনেশ্যন ইজ নট ট্ৰিটেড এজ এন ইণ্ডিপেণ্ডেণ্ট ৰিপ্ৰডাক্টিভ ৰাইট অফ দ্য উইমেন এলাউ কৰা হৈছে অনলি যেতিয়া ল ডক্টৰ আৰু বোৰ্ডে পাৰ্মিট কৰে এইটোৱে কি ক্ৰিয়েট কৰিছে টেনশ্যন উইথ কনষ্টিটিউচনেল আমাৰ যি মৰেলিটি আছে বিকজ বডিলি ইণ্টিগ্ৰিটি আৰু ডিচিশ্যনেল প্ৰাইভেচি এতিয়া ৰিকগনাইজ কৰা হৈছে আণ্ডাৰ আৰ্টিকল 21 এতিয়া ছেকেণ্ড কনচাৰ্ণটো কি হয় ছেকেণ্ড কনচাৰ্ণটো হৈছে প'ৰ ড্ৰাফটিং এক্সপ্ৰেছন যে কৰিছে মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চি ৱৰ্ডটো ব্ৰডাৰ হয় আৰু ভেগ হয় এবৰ্চনটো এতিয়া এবৰ্চন বুলি ক'লে যেনেকৈ বুজি পোৱা যায় তেনেকৈ এইটো বুজি পোৱা নাযায় টেকনিকেলি ইনক্লুড কৰে মেডিকেল প্ৰচিডিঅ'ৰ য'ত নেকি এণ্ড কৰা হয় প্ৰেগনেঞ্চি উইদাউট বিং এবৰ্চন ইজ দ্য ছ'চিয়েল আৰু এথিকেল চেন্স থাৰ্ড কনচাৰ্ণটো ৰিলেটেড টু ভালনাৰেবল গ্ৰুপ স্পেচিয়েলি মাইনৰ চাৰ্ভাইভেলছ অফ ছেক্সুৱেল এছল্ট কেতিয়াবা কেনেকুৱা হয় বহুত সৰু চাৰ্ভাইভাৰ্ছ থাকে যিসকলে ছেক্সুৱেলি এছল্ট কৰা গৈছে তেওঁলোকে গমেই নাপায় কেতিয়ালৈকে তেওঁলোক যে প্ৰেগনেণ্ট আছে শেষত যেতিয়া গম পায় তেতিয়ালৈ ল এলাউ নকৰে যদি ৰিজিড হয় যেনেকৈ এতিয়া ৰিজিড 24 উইক লিমিটটোৱে কি ফ'ৰ্চ কৰিব পাৰে চাইল্ডগৰাকীক কণ্টিনিউ কৰিবৰ কাৰণে প্ৰেগনেঞ্চি আনলেছ চি এপ্ৰ'চেছ কোৰ্ট এইটোৱে কি ক্ৰিয়েটছ কৰে ইনইকুৱেলিটি বিকজ অনলি ড'জ উইথ লিগেল এৱেৰনেছ হৈ গ'ল যাৰ ওচৰত লিগেল এৱেৰনেছ আছে ফেমিলি ছাপৰ্ট আছে ৰিচোৰ্চ আছে তেওঁলোকৰ কাৰণেহে কি হয় লিগেল হৈ পৰে কাউণ্টাৰ ভিউ এটা আছে যে এবৰ্চন ল মাষ্ট কি কৰিব লাগিব এটা বেলেঞ্চ থাকিব লাগিব এবৰ্চন লটোত উইমেন্স অটনমি মেডিকেল ছেফটি ফিটেল ভাইবিলিটি আৰু এথিকেল কনচাৰ্ণ এই সকলোবিলাক বস্তু কি থাকিব লাগিব বেলেঞ্চ থাকিব লাগিব ষ্টেটে মে আৰ্গু কৰিব পাৰে যে লেটাৰ ষ্টেট টাৰ্মিনেশ্যনে কি ৰিকুৱায়াৰ কৰে ষ্ট্ৰিক্টাৰ স্ক্ৰুটিনি কাৰণ মেডিকেল ৰিস্ক থাকে ফিটেল ইণ্টাৰেষ্ট থাকে হয়তো মেল ফিমেল চাইও কোনোবাই কৰিব পাৰে ইনক্ৰিজ উইথ জেষ্টেশ্যনেল এজ এতিয়া হিষ্টৰিকেল ইভলিউশ্যনটো যদি আমি ইছ্যুটো চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ পিৰিয়ড এবৰ্চন ৱাজ লাৰ্জলি কোনে কৰিছিল গভৰ্ণ বাই ক্ৰিমিনেল লৰ দ্বাৰা ইণ্ডিয়ান পেনেল কোৰ্টে ট্ৰিট কৰিছিল মিছকাৰেজ এজ এন অফেন্স একচেপ্ট যেতিয়ালৈকে ডান ইন গুড ফেথ টু ছেভ উইমেন্স লাইফ পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ আৰ্লি ডিকেটছত দেখিলোঁ আনছেভ এবৰ্চন বিকেম এ মেজৰ পাব্লিক হেল্থ কনচাৰ্ণ 1971ত মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চি এক্ট ইনেক্ট কৰা হ'ল ইট created limited statutory ground কিহৰ কাৰণে for terminationৰ কাৰণে such as risk to the women's life grave injury এনেকুৱা হলে টাৰ্মিনেট কৰিবৰ কাৰণে ফেচিলিটেট কৰিছিল 90 to 2000 advances in ultrasound technology create new problem sex selection abortion কৰিব ধৰিলে the ECPNDT Act আহিলে strengthen কৰিলে to prevent misuse of diagnostic technology 2010ত কোৰ্টে ইনক্ৰিজিংলি ৰিচিভ কৰিলে পেটিশ্যন কিহৰ কাৰণে টাৰ্মিনেশ্যন বেয়ণ্ড ষ্টেচুটৰী লিমিট স্পেচিয়েলি ৰেপৰ কাৰণে মাইনৰ প্ৰেগনেঞ্চিৰ কাৰণে ফিটেল এবনৰ্মেলিটিজ কাৰণে 2021ৰ এমেণ্ডমেণ্টৰ পাছত ল এক্সপাণ্ড কৰিলে 24 উইকছ ফৰ স্পেচিফাইড কেটেগৰিজ এণ্ড ক্ৰিয়েটেড মেডিকেল বৰ্ড ফৰ টাৰ্মিনেশ্যন বেয়ণ্ড 24 উইকছ আৰু 22 অনৱাৰ্ড সুপ্ৰিম কোৰ্টে কি ক্লিয়াৰিফাই কৰিছে আনমেৰিড যিসকল উইমেন হয় তেওঁলোকেও এক্সেছ টু ছেফ এণ্ড লিগেল এবৰ্চন এতিয়া লজিকেল আৰু ফিলচফিকেল বেছত মেডিকেল পেটাৰ্নেলিজম ভাৰ্চেছ পেচেণ্ট অটনমি এতিয়া ইয়াতে কি কৈছে MTP যিখন এক্ট হয় সেইখনে কি বিল কৰে এজামচন এটা আছে যে সেই এক্টখনৰ মতে যে ডক্টৰছ অকল এক্সপাৰ্টিজ হয় আৰু এণ্টাইটেল হাৰটো অভাৰৰাইটছ আৰু ইয়াৰ দ্বাৰাই ডক্টৰছক এণ্টাইটেল কৰা গৈছে অভাৰৰাইট কৰিবৰ কাৰণে উইমেন এগৰাকী পাৰ্চনেল চইচতকৈ এইটো কি কণ্ট্ৰাডিক্ট কৰে কণ্টেম্পৰাৰী বায়'এথিক্সৰ যিটো হুইচ চেণ্টাৰ্ছ কিহৰ বায়'এথিক্সত কি হয় পেচেণ্টৰ অটনমি কথা থাকে ইনফৰ্ম কনচেণ্ট শ্বেয়াৰ ডিচিশ্যন মেকিং এই বস্তুবিলাকক কিন্তু অভাৰৰাইট কৰিছে ডক্টৰছৰ এক্সপাৰ্টিজে আৰ্টিকল 21 এজ ইণ্টাৰপ্ৰিটেড ইন সুপ্ৰিম কোৰ্ট ইন পুট্টাস্বামী কেছ 2017ত এষ্টাব্লিছ কৰে অটনমি এণ্ড বডিলি ইণ্টেগ্ৰিটি এজ কোৰ ফেচেট অফ দ্য ৰাইট টু লাইফ এণ্ড প্ৰাইভেচি গতিকে এইটো ভাইলেট হোৱা দেখা গৈছে আমাৰ ইয়াতে এক্সেপশ্যন বেছড লিগেল লজিক
এতিয়া লটোৱে ট্ৰিটছ কৰিছে টাৰ্মিনেশ্যন এজ এন এক্সেপশ্যন টু এ জেনেৰেল প্ৰহিবিশ্যন ৰেডাৰ দেন এ নৰ্মেল হেল্থ কেয়াৰ চাৰ্ভিচ এটা কি ইম্প'জ কৰে মৰেল প্ৰিমাইজ ডেট ফিটাছ পটেঞ্চিয়েল লাইফ প্ৰিজামটিভলি অভাৰৱেট কৰিছে এগৰাকী উইমেনৰ অটনমি উইদাউট কনষ্টিটিউচনেল চেংচন ৰাইট বেছড ফ্ৰেমৱৰ্ক উড ষ্টাৰ্ট ফ্ৰম দ্য প্ৰিমাইজ ডেট women has the right to decide with regulation only to ensure safety আৰু prevent coercion definitional confusion আছে linguistic philosophy আছে deliberate avoid কৰা গৈছে word abortion to adoption of medical termination of pregnancy word to কৰা গৈছে reflect কৰে political আৰু social discomfort কিহৰ লগত এনেকুৱা ধৰণৰ abortionৰ কনচেপ্টৰ লগত reproductive choiceৰ লগত ডিফাইনিং MTP পিউৰলি প্ৰচিডিউৰেলি ল এইটো ইৰেজ কৰিছে ইণ্টেণ্ট আৰু আউটকামাৰ লিড কৰিছে এবজিঅৰ্ড ইনক্লুজন আৰু এক্সক্লুজন law that cannot accurately name the act it regulates undermines legal certainty আৰু conceptual clarity এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত এবৰ্চন ল ইজ নট মেয়াৰলি এবাউট হেল্থ কেয়াৰ ই ৰিফ্লেক্ট কৰে হাউ ছ'চাইটি ভিউ উইমেন ছেক্সুৱেলি মাদাৰহুড আৰু এন এজেঞ্চি পলিটিকেল ডাইমেনশ্যনত এইটো এটা ডিবেটছ আছে ইয়াতে চেঞ্চিটিভ টপিক হয় গভমেণ্টে প্ৰিফাৰ কৰে কচিয়াছ এমেণ্ডমেণ্ট ৰেডাৰ দেন ষ্ট্ৰাকচাৰ ৰিফৰ্ম কিয়নো ৰাইট বেছড ৰিপ্ৰডাক্টিভ হেল্থ কেয়াৰ পাৰ্ট অফ গভমেণ্টৰ ৱেলফেয়াৰ গভাৰ্নেন্স আৰু জেণ্ডাৰ জাষ্টিছ লিগেল ডাইমেনশ্যনত ল মাষ্ট বি হাৰ্মনাইজড হ'ব লাগিব আৰ্টিকল 14, 15, 21 এথিকেল ডাইমেনশ্যন এটা আছে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত বহুতো জুৰিছডিকশ্যন মুভিং টুৱাৰ্ডছ ৰাইট বেছড ৰিপ্ৰডাক্টিভ হেল্থ কেয়াৰ এতিয়া ৰাইট উইমেনৰ ৰাইট ওপৰতে বেছিকৈ কাম কৰা দেখা গৈছে বেছিভাগ কাণ্ট্ৰিয়ে ইকনমিক ডাইমেনশ্যনত আনছেফ এবৰ্চনে সদায় ইনক্ৰিজ কৰে হেল্থ কেয়াৰ কষ্টটো আৰু লগতে মাদাৰ্ছগৰাকী লাইফটো ইয়াতে ৰিস্কত থাকে NCERT লিংকেজেছ UPSC চিলেবাছ আৰ্টিকলটোৰ লগত ৰিলেটেড ৱে ফৰৱাৰ্ডত ট্ৰানজিট টু এ ৰাইট বেছড ইনষ্টিটিউশ্যন এমেণ্ড কৰিব লাগিব MTP এক্ট টু এক্সপ্লিচিটলি ষ্টেট কৰিবৰ কাৰণে এভৰি উইমেন হেজ ৰাইট টু টাৰ্মিনেট এ প্ৰেগনেঞ্চি ক্লিয়াৰিফাই কৰিব লাগিব ডেফিনেশ্যনছ আৰু ৰিমুভ কৰিব লাগিব এম্বিগুইটি ৰিপ্লেচ কৰিব লাগিব মেডিকেল টাৰ্মিনেশ্যন অফ প্ৰেগনেঞ্চি ৱৰ্ড উইথ এবৰ্চন ৰিমুভ কৰিব লাগিব মেৰিটেল ষ্টেটাছ যিটো ক্ৰাইটেৰিয়া আছে ইমপ্লিমেণ্ট সুপ্ৰিম কোৰ্ট ৰুলিং অফ বম্বে হাইকোৰ্ট ডাইৰেকশ্যন বাই ডিলিটিং মেৰিটেল ষ্টেটাছ ৰিফৰ্ম মেডিকেল বৰ্ডছ ৰেক্টিফাই কৰিব লাগিব কনফিডেঞ্চিয়েলিটি এণ্ড এনাবল ইঞ্চুৰেঞ্চ এক্সপাণ্ড কৰিব লাগিব প্ৰভাইডাৰ বেছ আৰু NCO ট্ৰেইনিং ইনক্লুড এডলেচেণ্ট ফ্ৰেণ্ডলি প্ৰভিজন পাব্লিক এৱেৰনেছ আৰু ডিষ্টিগমেটাইজেশ্যন কৰিব লাগিব ৰিলেটেড টু এবৰ্চন আৰু ৰেগুলাৰ লিগেল ৰিভিউ ইয়াতে PYQ দিয়া আছে আৰ্টিকলটোৰ লগত ৰিলেটেড এইবাৰ আহিছোঁ আমাৰ নেক্সট আৰ্টিকলটোলৈ নেক্সট ইয়াতে দুটা আৰ্টিকল আছে এই ইয়াতে এই আৰ্টিকল কেইটাত বিশেষকৈ উল্লেখ আছে যি ৰিলেশ্যনশ্বিপ হয় USA আৰু চাইনা সেই ৰিলেশ্যনশ্বিপৰ ওপৰত বেছ কৰি এতিয়া প্ৰথমে এটা আছে টু বিগ টু ডিকাপল আৰু এটা আছে ছেভিং ফেজ ভাৰ্চেছ গেটিং ৰিচ এতিয়া টু বিগ টু ডিকাপল এটা কি কৈছে আৰ্গু কৰিছে যে ডেছপাইট যি এছকেলেটিং টাৰিফ এক্সপৰ্ট কণ্ট্ৰল চেংচনছ আমি দেখোঁ যে ট্ৰেড ৱাৰ চলি আছিলে US আৰু চাইনাৰ মাজত এতিয়া কিন্তু এইটো কথাও ইয়াতে মেনশ্যন কৰিব লাগিব যে ডিপলি ইকনমিকেলি ইখন সিখন কাণ্ট্ৰিৰ লগত কি হৈ আছে ইণ্টাৰ কানেক্টেড হৈ আছে কি পইণ্টছত যদি আমি চাওঁ দুইখন কাণ্ট্ৰিয়ে কি কৰে ইম্প'জ কৰিছিল এগ্ৰেছিভ ট্ৰেড ৰেষ্ট্ৰিকশ্যন আমি 2018 ডোনাল্ড ট্ৰাম্পৰ প্ৰেচিডেঞ্চি যেতিয়া প্ৰথম আহিছিল তেতিয়াৰ পৰাই দেখিছোঁ USA টাৰ্গেট কৰিছিলে চাইনিজ টেক মেনুফেকচাৰিং ছেক্টৰ উইথ টাৰিফ এণ্ড এক্সপৰ্ট কণ্ট্ৰল ঠিক তেনেকুৱা ধৰণে চাইনাই কিন্তু ৰিটালিয়েট কৰিছিলে ৰেষ্ট্ৰিকশ্যন কিহৰ ওপৰত ৰেয়াৰ আৰ্থ এলিমেণ্টৰ ওপৰত ৰেষ্ট্ৰিকশ্যন তেওঁলোকে কৰিছিলে ছাপ্লাই চেইন ইন ছেমি কণ্ডাক্টৰ্ছ হওক ইলেক্ট্ৰনিক্স হওক ইলেক্ট্ৰনিক ভেহিকলছ মেনুফেকচাৰিং এতিয়াও এইবিলাক ইণ্টাৰউইণ্ড হৈ আছে কমপ্লিট ইকনমিক ছেপাৰেশ্যন যেনেকৈ ডিকাপলিং ইয়াতে আমাৰ এটা টাৰ্ম আছে ডিকাপলিং মানে হৈছে প্ৰচেছ ৰিডিউচিং ইকনমিক ইণ্টাৰডিপেণ্ডেঞ্চ বিটুইন টু নেশ্যন দুখন কাণ্ট্ৰিৰ মাজত যেতিয়া অৰ্থনৈতিকভাৱে একো ডিপেণ্ডেঞ্চি নাথাকে সেইটোৱে হৈছে ডিকাপলিং এতিয়া কমপ্লিট ইকনমিক ছেপাৰেশ্যনটো পচিবল নহয় আনৰিয়েলিষ্টিক নহয় বিকজ দুইটা ছাইডে ষ্টিল ডিপেণ্ড কৰি আছে ইচ আদাৰ্ছ ইন ক্ৰিটিকেল ইণ্ডাষ্ট্ৰিজ এতিয়া আৰ্টিকলটোত কি ছাজেষ্ট কৰিছে এই প্ৰথম আৰ্টিকলটোত কি ছাজেষ্ট কৰিছে কৈছে যে ৰিলেশ্যনশ্বিপ ইজ শ্বিফটিং টুৱাৰ্ডছ মেনেজ কম্পিটিশ্যন এতিয়া ফুল্লি ছেপাৰেশ্যন নহয় কম্পিটিশ্যন মেনেজ কৰিবৰ কাৰণে তেওঁলোকে ট্ৰাই কৰিছে ঠিক তেনেকুৱা ধৰণে দ্বিতীয়টো আৰ্টিকল যদি আমি চাওঁ দ্বিতীয়টো আৰ্টিকল হৈছে ছেভিং ফেজ ভাৰ্চেছ গেটিং ৰিচ ইয়াতে মেইনলি কিহৰ ৰাইট ছাইড ইয়াতে ফ'কাছ কৰা দেখা গৈছে পলিটিকেল আৰু ডিপ্ল'মেটিক এহেড কাৰ মাজত ট্ৰাম্প আৰু চি জিনপিঙৰ মাজত বেইজিঙত যি মিটিং হৈছিলে চি জিনপিঙে কি বিচাৰে প্ৰটেক্ট কৰিব বিচাৰে চাইনাৰ
ইমেজটো আৰু পলিটিকেলি ষ্ট্ৰেংথ ডমেষ্টিকেলি পলিটিকেল ষ্ট্ৰেংথ ডমেষ্টিকেলি তেওঁলোকে নিজৰ ইমেজটো দেখাব বিচাৰে ট্ৰাম্পে কি বিচাৰে seeking economic আৰু political wins before US elections. চাইনাই হোপ কৰে যে মেইনটেইন এক্সেছ টু US মাৰ্কেট আৰু এডভান্স টেকনলজি আৰু ইউএছএ কিহৰ কাৰণে কি বিচাৰি আছে প্ৰেছাৰ কৰিব বিচাৰে ছাপৰ্ট কৰিবৰ কাৰণে ইৰাণৰ যুদ্ধখনত তেওঁলোকক ইউএছক ছাপৰ্ট কৰিবৰ কাৰণে বা ইৰাণক ছাপৰ্ট নকৰিবৰ কাৰণে ছেমি কণ্ডাক্টৰ কম্পিটিশ্যন টাইৱান এই টপিকবিলাক বা এই কথাবিলাক লৈ পিনি দুয়োখন কাণ্ট্ৰিৰ মাজতে এতিয়া ৰিলেশ্যনশ্বিপ এটা ডিপেণ্ড হৈ আছে এতিয়া কোৰ্ট হেচিছটো মই যিহেতু দুইটা আৰ্টিকলৈ কৈছোৱে তথাপিতো এটাই কথা হৈছে যে টু চাইকেলছ অফ এস্কেলেশ্যন এণ্ড ট্ৰু শ্বেপ দ্য পেটাৰ্ণ এতিয়া তেওঁলোকৰ কি হৈছে ডিকাপলিং নট হেডিং টুৱাৰ্ডছ কমপ্লিট ডিকাপলিং হ'ব নোৱাৰে ইকনমিক ইণ্টাৰডিপেণ্ডেঞ্চ নোহোৱাকৈ এইটো থাকিব নোৱাৰে কিন্তু টুৱাৰ্ডছ ষ্ট্ৰাকচাৰ্ড হৈছে মেনেজ কম্পিটিশ্যন মেনেজ কৰিব পাৰিছে য'ত both sides seek to reduce critical dependencies while keeping the overall relationship from collapsing. এতিয়া ফাৰ্ষ্ট চাইকেল এটা তাৰিফ আৰু ৰেয়াৰ আৰ্ট দেখিলো ইউএছএ ইম্প'জ কৰিলে তাৰিফ চাইনাইও ৰিটালিয়েট কৰিলে তাৰিফৰ লগত তাৰপিছত আমি কি দেখিলো এইটো ছেটেল হোৱা দেখিলো জেনেভা ট্ৰুচ শ্বয়িং ডেট both sides recognize cost of unchecked confrontation যে এনেকুৱা ধৰণে তাৰিফ হ'লে দুইখন কাণ্ট্ৰিৰ লছ আছে সেই কথাষাৰো কিন্তু তেওঁলোকে বুজি পালে এতিয়া ছেকেণ্ড চাইকেলত আমি কি দেখিছো এক্সপৰ্ট কণ্ট্ৰল আৰু এক্সট্ৰা টেৰিটৰিয়েলিটি ইউএছ এক্সটেণ্ড কৰিলে টেকনলজিকেল জুৰিষ্টিকশ্যন ভায়া এফিলিয়েটছ ৰুলছ এণ্ড FDPR ইফেক্টিভলি ৰেগুলেটিং চিপ চেলছ ইভেন উইদিন চাইনা এতিয়া চাইনাই মিৰৰ দিছ লজিক উইথ কণ্ট্ৰল কৰিলে কিহৰ লগত ৰেয়াৰ আৰ্থ প্ৰচেছিং টেকনলজি এক্সটেণ্ডিং ইটছ ৰেগুলেটৰী ৰিচ এব্ৰড ট্ৰুথ অন দ্য চাইডলাইন অফ ট্ৰাম্পছ মিটিং এগেইন পজেছ এস্কেলেশ্যন শ্বেয়াৰ্ড অবজেক্টিভ এমিট ৰাইভেলৰী এতিয়া তেওঁলোকৰ অবজেক্টিভ শ্বেয়াৰ্ড আছে যদিও ৰাইভেলৰী হয় বহুত পাৱাৰে এইম কৰিছে এতিয়া ৰিডিউচ কৰিবৰ কাৰণে চিমেট্ৰিক ডিপেণ্ডেঞ্চি তেওঁলোকে কি বিচাৰে চিমেট্ৰি হ'ব লাগে কোনো এখন কাণ্ট্ৰি যাতে ওপৰত নাযায় বা ইখনে সিখনৰ ওপৰত থাকিব তেনেকুৱা টাইপ মানে থটছ তেওঁলোকে দেখাব বিচাৰিছে যে আমি কোনো ইখনে সিখনক ডমিনেট কৰিব বিচৰা নাই ইকুৱেলি আমি থাকো ইউএছ এলাইজ কি কৰে ইউএছৰ এলাইছে alternative to Chinese dominance on rare earth processing আৰু চাইনাই বিচাৰে ক্লোজ টেকনলজি গেপ ইন ছেমিকণ্ডাক্টৰ হাই এণ্ড AI চিপছ এইবিলাক টেকনলজি গেপটো নোহোৱা বিচাৰে এতিয়া নেক্সটটো হৈছে জিঅ' পলিটিকেল ইমপ্লিকেশ্যন অন বাইলেটাৰেল মিটিং ট্ৰাম্পছ ডমেষ্টিক পলিটিকেল নিডছ এতিয়া মিড টাৰ্ম ইলেকশ্যন আহি আছে ৱাৰ ফেটিক আছে গতিকে এইবোৰৰ কাৰণে তেওঁক এটা ভিজিবল উইন লাগে যেনেকৈ চয়াবিন পাৰ্চেছ হৈ গ'ল ট্ৰেড বৰ্ড এগ্ৰিমেণ্ট ইজ অফ ৰেষ্ট্ৰিকশ্যন গতিকে চাইনাৰ লগত ৰিলেশ্যনশ্বিপটো ভাল কৰিব বিচাৰিছে চাইনাই প্ৰায়ৰিটাইজ কৰি আছে ইনক্লুডিং এক্সট্ৰেক্টিং এচিউৰেঞ্চ অন টাইৱানছ আৰ্ম চেলছ ইজিং টেক ৰেষ্ট্ৰিকশ্যন এক্সপাণ্ডিং তেওঁলোকৰ যি নিজৰ কাৰেঞ্চি হয় ৰেনমিনবি এইটো গ্ল'বেল ৰুলটো বঢ়াব বিচাৰিছে মেনেজ গতিকে কম্পিটিশ্যন ৰিমেইনছ ফ্ৰেজাইল অথৰগৰাকী লাষ্টত মেনশ্যন কৰিছে অথৰগৰাকীয়ে হিষ্টৰিকেল ইভলিউশ্যন প্ৰি 1990 লিমিটেড ইকনমিক ইণ্টাৰডিপেণ্ডেঞ্চ চাইনা কি আছিল মাইনৰ ট্ৰেডিং পাৰ্টনাৰ আছিল ইউএছৰ টেকনলজি ট্ৰান্সফাৰ মিনিমাল আছিল 90ৰ পৰা 2000ত ডিপ ইণ্টিগ্ৰেশ্যন আমি দেখিলো চাইনাছ WTO ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যনৰ এক্সিলাৰেট কৰিলে ইণ্টিগ্ৰেশ্যন ইনটু গ্ল'বেল ছাপ্লাই চেইনত US offshored manufacturing and China became factory of the world 2010 emerging rivalry আমি দেখিলো 2018-19 trade war 1.0 ডোনাল্ড ট্ৰাম্প এডমিনিষ্ট্ৰেশ্যন 20 to 23 টেকনলজি ডিকাপলিং এক্সিলাৰেট হ'ব ধৰিলে ইউএছএ টাইটেন কৰি দিলে নিজৰ এক্সপৰ্ট কণ্ট্ৰল কিহত এডভান্স ছেমিকণ্ডাক্টৰ মানে চাইনালৈ নপঠাবৰ কাৰণে ব্লেক লিষ্ট কৰিলে হুৱাই SMIC এণ্ড আদাৰ চাইনিজ টেক ফাৰ্মছবিলাকক যাতে তেওঁলোকৰ মাজৰ ৰিলেশ্যনটোৱে নাথাকে টেকনলজি চাইনাই আকৌ কিহত গুৰুত্ব দিলে ইণ্ডিজিনিয়াছ টেকনলজি ডেভেলপ কৰিবৰ কাৰণে ষ্টক পাইল চিপছত ইম্প'জ ইটছ ওন এক্সপৰ্ট কণ্ট্ৰল 24-25ত হাইপথেটিকেল বাট প্ৰজেক্টেড এস্কেলেশ্যন এণ্ড মেনেজ ট্ৰুথ আৰু জিঅ' পলিটিকেল কনটেক্স দেখিলো ইৰাণ কনফ্লিক্ট দেখিলো দেন টাইৱান টেনশ্যন আমি দেখো কণ্টিনিউৱাছ US আৰ্ম চেলছ কাক কৰা দেখা গৈছে টাইৱানক TSMC strategic importance keep Taiwan issue at the center. এতিয়া Chinese pressure for US concession on Taiwan persists, but US domestic politics or allied commitments make it difficult. Logical or philosophical based to realistic international relation theory এটা আমি দেখিছো narrative is grounded in realism. States pursue কৰিলে relative gains, security is paramount,
প্ৰত্যেকখন কাণ্ট্ৰি নিজৰ চিকিউৰিটিৰ কাৰণে কাম কৰে আৰু ইকনমিক ইণ্টাৰডিপেণ্ডেন্সটো সদায় কেনেকুৱা ধৰণৰ হয় ডাবল এজ শ্বৰ্ট বেনিফিটছো থাকে ইয়াৰ ডিছএডভান্টেজো থাকে আৰু গতিকে ৱেপনাইজো কৰিব পাৰে যদি বেছিকৈ ইকনমিক ইণ্টাৰডিপেণ্ডেন্স থাকে দ্য থ্ৰাইভ ফৰ ছেল্ফ চাফিচিয়েঞ্চি এতিয়া যেনেকৈ চাইনাই ছেল্ফ চাফিচিয়েণ্ট হ'বৰ কাৰণে চেষ্টা কৰি আছিল ক্ৰিটিকেল টেকনলজিয়ে কি ৰিফ্লেক্ট কৰে ৰিয়েলিষ্টিক লজিক অফ ৰিডিউচিং ভালনাৰেবিলিটি ইন এ এনাৰ্কিক ইণ্টাৰনেশ্যনেল চিষ্টেম মাল্টি-ডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত টেকনলজি ৰাইভেলিটিটোৱে এফেক্ট কৰে অৰ্ডিনাৰী পিপলছৰ লাইফত প্ৰাইজ জব ডিজিটেল এক্সেছ পলিটিকেল ডাইমেনশ্যনত লিডাৰ্ছে ইউজ কৰে ট্ৰেড এণ্ড টেকনলজি যেতিয়া তেওঁলোকে ফৰেন পলিচি বনায় লিগেল ডাইমেনশ্যনত ৰাইজ অফ এক্সপৰ্ট কণ্ট্ৰল চেংচন ৰিস্ক কুৱেশ্যন অফ জাষ্ট জুৰিছডিকশ্যন ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইছ্যুটোৱে এফেক্ট কৰে এণ্টায়াৰ ৱৰ্ল্ড অৰ্ডাৰ ইউৰোপত হৈ গ'ল জাপান চাউথ কোৰিয়া টাইৱান এছিয়ান ইণ্ডিয়া West Asia are all drawn into rivalry. Economic dimension of economic consequence are a measure. Tariff effect, trade flow, export control effect করে technology, rare earth restriction effect করে automobile, defense এটো বহুত বেছি impact কিহত কৰে economic dimension কৰে linkages NCERT UPSC syllabus way forward আমি build strategic autonomy without isolation India কি কৰিব লাগিব avoid কৰিব লাগিব complete interdependence হোৱা বা isolation হোৱা নিজে autonomy আনিব পাৰিব লাগিব self sufficient হ'ব লাগিব strengthen critical mineral strategist India must ক'ত ডমেষ্টিক ৰিজাৰ্ভ আছে সেইবিলাক আমি মেপ কৰিব লাগিব উলিয়াব লাগিব চিকিউৰ অভাৰচিজ mineral assets move from assembly to deep manufacturing semiconductor ecosystem approach India semiconductor strategy kit include হ'ব লাগিব fabrication design packaging testing যাতে self reliant হয় use diplomacy to avoid force choice India maintain কৰিব লাগিব relation US Europe Japan Asia সকলোৰে লগতে reform কৰিব লাগিব domestic governance আৰু promote কৰিব লাগিব ethical and sustainable industrialization PYQ দিয়া আছে টপিকটো লগত ৰিলেটেড এবাৰ আহিছো শেষৰ আৰ্টিকলটো হৈছে ডিকোডিং বেংকছ ৰিটাৰ্ণ টু হেল্থ এইটো চি ৰংগৰাজন ডাঙৰীয়া আৰু বি চাম্বামূৰ্তিয়ে লিখিছে তেওঁলোকে কি কৰিছে যে ইণ্ডিয়াৰ বেংকিং ছেক্টৰটো কেনেকুৱা ধৰণে ইম্প্ৰুভ হৈছে ছিগনিফিকেণ্টলি 2025লৈকে সেই কথাষাৰ তেওঁলোকে লিখিছে কম্পেয়াৰ কৰিলে ডেটা দি ইণ্ডিয়ান বেংকিং চিষ্টেম বিকাম ষ্ট্ৰংগাৰ বুলি তেওঁলোকে উল্লেখ কৰিছে কিহতকৈ 2015 সেই সময়টোলৈ সেই ডিকেডটোতকৈ কি বেটাৰ কেপিটেল এডিকুৱেচি ৰেচিঅ' কৈছে 12.9 আছিল আগতে এতিয়া 16% হৈছে এতিয়া কেপিটেল এডিকুৱেচি ৰেচিঅ' কি হয় যেতিয়া বেংক এটাই কি কয় কুশন মানি সেফ মানি হিচাপে তেওঁলোকে ৰিস্কৰ সময়ত ব্যৱহাৰ কৰিবৰ কাৰণে পইচা এটা সাইড কৰি থৈ হৈছে কেপিটেল এডিকুৱেচি ৰেচিঅ' যেতিয়া হায়াৰ কেপিটেল এডিকুৱেচি ৰেচিঅ' থাকে সেইটো ভাল হয় যেতিয়া বেছিকৈ ৰিস্ক আহে লছৰ সময় হয় সেইটো এবজৰ্ভ কৰিব কাৰণে এতিয়া লগতে সেই আৰ্টিকলটোত কৈছে যে NPA যিটো বেড লোন আছিলে সেইটো ৰিডিউচ হৈছে sharply return on investment এনেকুৱা ধৰণৰ আৰু ইটো বাঢ়ি গৈছে 10ৰ পৰা 13% ঠিক তেনেকুৱা ধৰণে ইয়াতে আৰু এটা কথা কৈছে পাব্লিক সেক্টৰ বেংকছ কনসলিডেটেড আছিল আৰু নিউ ইনষ্টিটিউচন যেনেকৈ স্মল ফাইনেন্স বেংকৰ কথা মেনশ্যন আছে পেমেণ্ট বেংক ইন্ট্ৰডিউচ কৰা হৈছে ডিপ এণ্ড ফাইনেন্সিয়েল ইনক্লুশ্যনৰ কাৰণে আৰু গতিকে ফাইনেন্সিয়েল ইনক্লুশ্যনো বাঢ়িছে আৰু ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ ট্ৰান্সফৰ্ম কৰিছে বেংকিংটো আমি যেনেকৈ UPI দেখিছো আধাৰ এনাবল পেমেণ্ট দেখিছো একাউণ্ট এগ্ৰিগেটৰ্ছ দেখিছো ওপেন ক্ৰেডিট এনাবল নেটৱৰ্ক দেখিলো এইটো এনাবল কি কৰে ফাষ্টাৰ ডিজিটেল পেমেণ্ট স্মল টিকেট ডিজিটেল লোন ৱাইডাৰ ৰুৰেল ফাইনেন্সিয়েল সেক্টৰছ আৰু ক্ৰেডিট গ্ৰোথ পেটাৰ্ণ এতিয়া এটা কথা ইয়াতে উল্লেখ কৰিছে যে ক্ৰেডিটৰ যিটো গ্ৰোথ পেটাৰ্ণ হয় সেইটো কিন্তু কনচাৰ্ণ হয় কিয়নো কনজাম্পচন ৰেটটো বাঢ়িছে পাৰ্চনেল লোনছ বাঢ়িছে সাৰ্ভিস সেক্টৰ লেন্ডিং বাঢ়িছে কিন্তু ইণ্ডাষ্ট্ৰিয়েল ক্ৰেডিটটো অলপ কমকৈ বাঢ়িছে যিমান বাঢ়িব লাগিছিল সিমান বঢ়া নাই এতিয়া এটা কৈছে যে মেজৰ চেঞ্জটো হৈছে ডাইভাৰ্চিফিকেশ্যন অফ ইণ্ডিয়াছ ফাইনেন্সিয়েল ইক'চিষ্টেম য'ত নেকি বেংকিং ৱাজ ডমিনেটেড মেইনলি বাই কমাৰ্চিয়েল বেংক আছিল কিন্তু এতিয়া আমি কি দেখিছো স্মল ফাইনেন্স বেংক পেমেণ্ট বেংক ফিনটেক প্লেটফৰ্ম ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এক্সপাণ্ড কৰিছে গোটেই এক্সেছটো মানুহৰ মাজত এক্সেচিবিলিটিটো বাঢ়িছে এইটো ইম্প্ৰুভ কৰিছে ফাইনেন্সিয়েল ইনক্লুশ্যন হাউএভাৰ ডিপাৰ কনচাৰ্ণটোৱে সেইটোৱে হৈছে যে চেঞ্জ হৈছে কম্পজিশ্যন অফ দ্য ক্ৰেডিট পাৰ্চনেল লোনছ বহুত বেছি লোৱা হৈছে মানুহে গতিকে গ্ৰ' বেছি হৈছে faster than credit to industry and infrastructure এটা কি ক্ৰিয়েট কৰে ইমবেলেন্স এটা ক্ৰিয়েট কৰে consumption loan can support short term demand কিন্তু but they do not necessarily create productive assets যেহেতু consumption loan হলে তাৰ পৰা হয়তো একো long termত benefit নাথাকিব পাৰে credit boom also raises financial stability concern এটা বহায়
ইনকাম শ্বক চকাৰ বৰোৱাৰ্ছ মে ডিফল্ট যদি এনেকুৱা ধৰণে লোন লয় যিটো ক্ৰেডিটৰ বুম হৈছে বৰোৱাৰসকলে কেতিয়াবা যদি ফাইনেন্সিয়েল শ্বক আহে তেওঁলোক হয়তো ডিফল্টাৰ হ'ব পাৰে স্পেচিয়েলি ৰিস্কি ইন আনচিকিউৰ্ড পাৰ্চনেল লোনছত ডিবেট অলছ' টাচেছ আপন ক্ৰেডিট গ্ৰ'থ ভাৰ্চেছ জিডিপি গ্ৰ'থ এতিয়া হিষ্টৰিকেলি যদি চাওঁ প্ৰি ইণ্ডিপেণ্ডেঞ্চৰ ফেজটোত আমি কি দেখিছিলোঁ বেংকিং চিষ্টেমটো বেংকিং ইন কলনিয়েল ইণ্ডিয়া বিগান মেইনলি এজ এ কমাৰ্চিয়েল এক্টিভিটি কলনিয়েল ব্ৰিটিছৰ কাৰণে কৰিছিল তাৰপিছত আৰ্লি পোষ্ট ইণ্ডিপেণ্ডেঞ্চ 1947ৰ পাছৰ পৰা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া নেশ্যনেলাইজ কৰিলে 1949ত বেংক নেশ্যনেলাইজেশ্যন 1969 1980 লিবাৰেলাইজেশ্যন ফেজ দেখিলোঁ NPA ক্ৰাইচিছ 2018-15ত দেখিলোঁ বেড লোনৰ ক্ৰাইচিছটো ৰিফৰ্ম এণ্ড ৰিজলিউশ্যন ফেজ এটা আহিলে ইনচলভেঞ্চি এণ্ড বেংক্ৰাপচি কোড ৰিকেপিটেলাইজেশ্যন অফ পাব্লিক ছেক্টৰ বেংক মাৰ্জাৰ্ছ এইবিলাক আমি দেখিলোঁ ডিজিটেল বেংকিং ফেজত আধাৰ জনধন এইবিলাক দেখিলোঁ এতিয়া বৰ্তমানৰ কাৰেণ্ট ফেজটো হৈছে হেল্ডিয়াৰ বেংকছ এতিয়া ইয়াতে NCERT লিংকেজেছ দি আছে UPSC চিলেবাছ দি আছে ৱে ফৰৱাৰ্ডত বেংকে কি মেইনটেইন কৰিব লাগিব ষ্ট্ৰং কেপিটেল বাফাৰ এটা মেইনটেইন কৰিব লাগিব ক্ৰেডিট গ্ৰ'থ এলাইন হ'ব লাগিব কাৰ লগত ইনকাম গ্ৰ'থৰ লগত গ্ৰেট এম্ফেচাইজ কৰিব লাগিব প্ৰডাক্টিভ ক্ৰেডিটৰ লগত ডিজিটেল লেণ্ডিং লিডছ ষ্ট্ৰংগাৰ কনজিউমাৰ প্ৰটেকশ্যন বেংক শুড ইউজ আৰ্লি ৱাৰ্ণিং ছিষ্টেম ফাইনেন্সিয়েল লিটাৰেচি এতিয়া জনাব লাগিব একম্পেনিং ফাইনেন্সিয়েল ইনক্লুশ্যন কৰিলে নহ'ব মানুহৰ মাজত সজাগতা আনিব লাগিব পে'মেণ্ট বেংক শুড বি ইভালুৱেটেড ৰিয়েলিষ্টিকেলি ঠিক তেনেকুৱা ধৰণে এতিয়া PYQ দি আছে টপিকটোৰ লগত ৰিলেটেড আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ